যিটো আইটেম এবাৰ কোনোবাই ইয়াত আহি খাই যায় এইটো আইটেম আকৌ দুবাৰ বিচাৰে, এইটো আজি খালো নেক্সট টাইম মইটো বিচাৰিম। নমস্কাৰ, আছোঁ শিৱসাগৰ লক্ষ্মী নগৰ আৰু মই আজি আহিছোঁ, অলৰেডি মই আগতেও আহিছোঁ এখন খুব ধুনীয়া ৰেষ্টুৰেণ্ট, নামটো হৈছে বাৰ্গাৰ পইণ্ট, খুব ডাঙৰ এখন মেনু আৰু এইকেইটা হৈছে তেওঁলোকৰ ফোন নাম্বাৰ, মই দেখাই দিছোঁ এইকেইটা নাম্বাৰ কল কৰি ল'ব যদি কিবা আনকমন খাবলৈ মন গৈছে। তাৰ লগতে এইটো হৈছে তেওঁলোকৰ এৰিয়া, ইয়াতে ধুনীয়াকৈ আড্ডা দিব পাৰিব, ধুনীয়াকৈ মানে খানা চানা কিবা ৰেডি হৈছে। তাৰ লগতে এটা নতুন বস্তু আমাৰ শিৱসাগৰ চাওকচোন, আইচক্ৰীমৰ কাৰণেও তেওঁলোকে এটা এৰিয়া থৈছে। দাদা আৰু দাদা পূৰা পাকঘৰত ব্যস্ত হৈ আছে, নামটো ধুনীয়াকৈ কৈ দিওঁ। নমস্কাৰ, মোৰ নাম মিছন দত্ত, খানা বনাই আছে কাৰণে আমন নকৰোঁ। বাৰ্গাৰ পইণ্ট তো আহিছোঁ, স্পেচিয়েল বাৰ্গাৰ বনাই আছে ন, এইটো তোমাৰ পৰ্ক বাৰ্গাৰ, আজি হাৱাইন বাৰ্গাৰ এটা বনাইছোঁ, এইটো হাৱাইন ষ্টাইলত হয়, তাৰ লগত পাইনএপল, গ্ৰিল পাইনএপল আৰু লগতে মানে আমাৰ স্পেচিয়েল গাহৰি মাংস আছে ন। এইবোৰ কি উলিয়াইছে হয় আপুনি? এইটো কয় টৰ্টিলা। কি কয়? টৰ্টিলা। টৰ্টিলা এইটো চকে আমাৰ অসমীয়া ক'লে বৰ ডাঙৰ এখন উপাৰ ৰুটি বনালে, ৰোল চোল বনালে, ৰোলটো বৰ ধুনীয়া খাবলৈ, লগতে বহুত পাতল হয়, খাবলৈ বিৰাট টেষ্টি হয়। ইয়াৰ এইটো বনাম ধৰক কাছাদিলা। কাছাদিলা আৰু তাৰ লগতে তেওঁ ইনষ্টাগ্ৰাম পেজটো এবাৰ কৰি দিয়কচোন, বাৰ্গাৰ পইণ্ট শিৱসাগৰ বুলি আছে, আপোনালোকে ফ'ল' এটা কৰি ল'ব। তো তাৰ লগতে কালি এটা বৰ ধুনীয়া কঁঠালৰ ছিজন, যিটো কঁঠালৰ আপুনি চেক দিছিলে, কিমান ধুনীয়া ধুনীয়া আইটেম বনাই দিছে দাদাই। এইকেইটা কি বনাইছিলে দাদা? তোমাৰ লেগ ফ্ৰাইড চিকেন লেগ আৰু হেৰি উইংছ, লগতে তোমাৰ ললিপপ, এইকেইটা আমাৰ ৰেগুলাৰ মেনুত আছে, পোৱা যায়। এইটো এইটো হৈছে তোমাৰ কৰ্ন এণ্ড চিজ ম'ম', তাৰ লগতে স্ল চালাড আৰু তোমাৰ আছে চুইট চিলি চচ। ফ'ৰ পইণ্টৰ স্পেচিয়েল বাৰ্গাৰ ইয়াত কি কি আছে? এইটো এইটো হৈছে তোমাৰ হাৱাইন পক বাৰ্গাৰ। হাৱাইন একচুৱেলি পাইনএপল গ'লে মানে বস্তুটো হাৱাইন হৈ যায়গৈ, তো ইয়াত পক বাৰ্গাৰ পক পেটি আছে, এইটো মিন্স কৰা হয়, তাক ডাবল কুক কৰা হয়, চ' দেট তাৰ এইটো চিয়'ৰ কৰা হৈছে মিটটো আনকুক বা হেৰি নহয়, যাতে মানুহৰ অকণ কিছু প্ৰব্লেম হ'ব পাৰে, তো সেইকাৰণে ডাবল কুক কৰা হয়, দেন তোমাৰ এইটো প্ৰেজেণ্টেশ্যন কৰা হয়। অলপ বনাইছে চচ, তোমাৰ মেকৰণি লগত চিজ চচ। এইটো কি হয়? এইটো হৈছে তোমাৰ ট্ৰপিকেল ফ্ৰাইড ৰাইচ, য'ত তোমাৰ প্ৰন্স গৈছে, দেন তোমাৰ চিকেন আছে, এগ আছে, লগতে পাইনএপল আছে। চাওক মানুহজনক মই দেখাই দিছোঁ, আপোনালোকে আহক বাৰ্গাৰ পইণ্ট, বৰ ধুনীয়া ধুনীয়া আইটেম মই কৈছোঁ। মিছা মাছ, ডাঙৰ ডাঙৰ মিছা মাছ আপুনি আনিছে, ডাঙৰ ডাঙৰ মানুহজনে মানে বনাই খুব ভাল পায়, ইমান গৰমতো তেওঁ বনাই আছে, এইটো আজি বনাইছে। এইটো হৈছে তোমাৰ ফ্ৰাইড চিকেন বৰিটো, লগতে তোমাৰ চালচা, দেন তোমাৰ এইটো হৈছে জেলেপেনো চিজ চচ। আপুনি কুজন আছিলে ন আগতে এজ এ চেফ? ইনিচিয়েলি প্ৰথম ট্ৰেইনিং গৈছিলোঁ তোমাৰ ৰেডিচন চেন্নাই, দেন তাৰপিছত গ'লোঁ তোমাৰ মুম্বাই অফিচ মুম্বাই, তাৰপিছত কৰিলোঁ অভাৰ ফ্লাইট চাৰ্ভিচ তোমাৰ মুম্বাই, অভাৰ কৰাৰ পিছত তোমাৰ ডাইৰেক্ট শিৱসাগৰলৈ গুচি গ'লোঁ। শিৱসাগৰলৈ অসমলৈ বেক কেতিয়া হ'ল? অসমলৈ বেক হ'লোঁ তোমাৰ 2014, দেন 2014 কৰা বেক হোৱাৰ পিছত তেতিয়া তোমাৰ বাৰ্গাৰ পইণ্ট বুলি ইনিচিয়েলি ষ্টাৰ্ট কৰিছিলোঁ, সেইটো জাষ্ট ফৰ এক্সপেৰিমেণ্ট হিচাপে কৰিছিলোঁ, ইমান হেৰিকৈ লোৱা নাছিলোঁ চিৰিয়াছলি, এক্সপেৰিমেণ্ট হিচাপে কৰিলোঁ বা ৰাইজেও তোমাৰ বহুতখিনি সহায় হেৰি জনালে, তো তাৰ কাৰণে অশেষ ধন্যবাদ, আৰু ৰাইজৰ সহায় সহযোগিতা পোৱাৰ কাৰণে আজি চাগে ইমানখিনি দূৰ পাইছোঁহি। মই আকৌ অকণমান পাৰ্চনেল কামৰ কাৰণে বন্ধ কৰিবলগীয়া হ'ল, বন্ধ কৰি আকৌ মই বেক হ'লোঁ 2017ত বেক হ'লোঁ, মই আকৌ শিৱসাগৰ আকৌ বেক হ'ল গুচি গ'লোঁ, আকৌ শিৱত গ'লোঁগৈ, তাত আকৌ দুবছৰ কৰিলোঁ, দুবছৰ কৰাৰ পিছত আকৌ বেক হৈ ৰিটাৰ্ণ গুচি আহিলোঁ, মানে কি দেউতাৰো ৰিটায়াৰমেণ্ট হৈ গ'ল, ঘৰত মানুহ নাই কোনো, মই অকলে ল'ৰা, তো সেইকাৰণে গুচি আহিলোঁ, গুচি আহি পিনে এতিয়া আকৌ লকডাউনৰ পিছত অকণ ভালকৈ আহিব আপোনালোকৰ আশীৰ্বাদখিনি আমাক দিব, যাতে আমি আৰু আগুৱাই যাব পাৰোঁ, আৰু ভাল ভাল কাম কৰি যাব পাৰোঁ, ভাল ভাল আপোনালোক দিব পাৰোঁ।
মেনুত কিমান আইটেম আছে আৰু দামবোৰ ৰিজনেবল হয় এটা কৈ দিছো আপোনালোকে ৰিজনেবল প্ৰাইছত তেপৰ ধুনীয়া ধুনীয়া খানা পাব এফালে সব ষ্টাৰ্টাৰ দিছে ভেজ ষ্টাৰ্টাৰ নন ভেজ গোটেইখিনি ধুনীয়াকৈ চেণ্ডউইচ ভেজ দিছে চেণ্ডউইচ নন ভেজ লগতে বাৰ্গাৰ ভেজ আছে বাৰ্গাৰ চিকেন আছে ধুনীয়াকৈ হাক্কা নুডলছৰ বহুতকেইটা আছে ইয়াতে চিকেন মোমোৰ বহুতকেইটা ফ্লেভাৰ আছে কিডছৰ কাৰণে স্পেচিয়েলি কিছুমান বস্তু ৰাখিছে চব এটা বস্তু ভাল লাগিছে বহুত এৰিয়াত গ'লে কি হয় ৰেষ্টুৰেণ্টত ফুল ল'ব লাগে হাফটো নিদিয়ে কিন্তু তেওঁ সেইটোও আমাৰ কাৰণে সুবিধা কৰি দিছে যে হাফ প্লেটটো আমি ল'ব পাৰোঁ 70 rupees 130 মানুহখিনি আইটেম লাগিছে অলমষ্ট আপোনালোকে চুইগি আৰু জমেট' পাই কিছুমান টাইম লাগে ন টাইম লাগে কাৰণ কি অনলাইন হোৱাৰ লগে তাত তুমি এটা টাইম থাকে টাইম পিৰিয়ডৰ ভিতৰত আমি বনাই ৰেডি কৰিলে তো কিছুমান আইটেম আছে যত অকণ টাইম লাগে 15-20 মিনিট লাগে তো সেইখিনি আইটেম দিবলৈ অকণ দিগদাৰ তো এখানে কিনি দিয়া হোৱা নাই কঁঠালৰ ছিজন কঁঠালৰ ছিজন ইমান ধুনীয়াকৈ কঁঠালৰ শ্বেক বনাই দিছে কঁঠাল খাই চবেই গৰমত বেয়া পাওঁ কিন্তু এতিয়া তেওঁ কঁঠালকো ইমান ধুনীয়াকৈ প্ৰেজেণ্ট কৰিছে যিসকলে কঁঠাল খাই বেয়া পায় কঁঠালৰ শ্বেকটো এবাৰ খাই চাওক বাৰ্গাৰ পইণ্টলৈ মই কৈছোঁ না খাই থাকিবলৈ মন যাব ফার্স্ট টাইম খাইছো খাবলে আকৌ আহিব বুলাছ মানুহে কঁঠাল খাওঁ বেবে মই সলজনী এটা কঁঠাল নাই নাখায় তো তাক গৰে মানে মই গাখীৰ লগত ভেনিলা আইসক্রিম দি পেনে বনাই দিছো তো খাই ভাল পাইছে মনি গলে তো তে মতে তেও নিজ নিজ কিছুমান ইনোভেটিভ আইডিয়া হৈছে তেও বহু বছৰ সাপৰু কৰিছে তেও তাৰ পাছত আহি আমাৰ অসমৰ নিজৰ জন্মস্থান শিবহাগৰ আমাৰ কাৰণে বাৰ্গাৰ পইণ্ট খুলিছে আৰু ইমান ধুনীয়া ধুনীয়া আৰু মই শুনি থাকো দেই দাদাৰ ইয়াৰ বাৰ্গাৰ মানে বহুত ফেমাস আৰু কৈছে যেতিয়া মানে আজিতো মানে তেও কাষ্টমাৰ কাৰণে খোলা হোৱা নাই তেও মানে বাৰ্গাৰ হেক হৈ যায় ন আপোনাৰ মই দিনত দুবাৰ তিনিবাৰলৈকে বনাবলগীয়া হয় আৰু আৰু দাদাৰ মানে ধৰক চাপ'জ মই এইটো আজি খালো নেক্সট টাইম মই এইটো বিচাৰিম তেনেকুৱা দাদাই কৈছে আইটেম এবাৰ কোনোবাই ইয়াত আহি খাই যায় এইটো আইটেম আকৌ দুবাৰ বিচাৰে ন নিশ্চয় বহুতে বিচাৰে ইভেন এটা কৰ্ণেন চিজ মমোটো এটা বহুতে যোনে ফাৰ্ষ্ট টাইম খাই পাইছে তাৰপিছত বহুতে বিচাৰে এইটা প্ৰত্যেকটো বস্তু খুব হাইজিন মেইনটেইন কৰি প্ৰেজেণ্ট কৰিছে এইখিনি চব কিমান দিনকে প্ৰেজেণ্ট কৰিছে ইমান গৰমতো তেওঁ চবচোন বনাইছে কাৰণ আমি দুজন মানুহ আছোঁ আমাৰ দুজন মানুহৰ কাৰণে ইমান ধুনীয়াকৈ প্ৰেজেণ্ট কৰিছে মই চাই আছোঁ তেওঁক চাওকচোন এইটোতো কিমান ধুনীয়া চাওকচোন এটা বস্তু নাই চাওক ইমান চাফ চিকুণকৈ প্ৰেজেণ্ট কৰিছে এইফালে চাওক দুটা বস্তু দিছে ইমান ধুনীয়াকৈ প্ৰেজেণ্ট কৰিছে এইটো প্ৰেজেণ্ট কৰিছে ভালকৈ এইটো খুব ধুনীয়া প্ৰেজেণ্ট কৰিছে চাওকচোন এইখিনি আৰু মানে এতিয়া দেখি দেখি খাওঁ খাওঁ লাগি আছে বেছি কথা নাপাতিম আৰু মই NSDC লগত জড়িত হৈছোঁ NSDC হৈছে নেশ্যনেল স্কিল ডেভেলপমেণ্ট কৰ্পৰেশ্যন অফ ইণ্ডিয়া তো তাহাঁতৰ যোনটো ফুড প্ৰডাকশ্যন আহি তাৰ মই SSR হয় তো এটা মই ক্লাছ 10-12 বোর্ডৰ এক্সামবোৰ লংগে গৈ প্ৰেক্টিকেল আৰু ভাই বাবু লক্ষীমীনগৰ এফালে SBI ATM টো আছে SBI ATM একদম আৰু নাপাওঁ এইটো চব বাৰ্গাৰ পইণ্ট বন্ধু আহি পাই গৈছে প্ৰথম আহিয়ে কঁঠালৰ চেক খাইছে কেনেকুৱা লাগিছে এইটো বহুত ধুনীয়া আছে ভাল আছে ইয়াৰ এটা পাৰ্টি হ'ব আপোনালোকে এনেকুৱা ধুনীয়া ধুনীয়া আল্টিমেট পাৰ্টি লগৰ লগত কৰিবলৈ আছে আপোনালোকে বাৰ্গাৰ পইণ্ট আহি যাব এনেকুৱা বঢ়িয়া বহুত ধুনীয়া হোৱাৰ আছে মজা হৈছে বাৰ্গাৰ পইণ্ট সকলোৱে যে আহে আৰু খানাখিনি মানে আপুনি বহুতে উন্নত মানৰ পাব ইয়াত সকলো বস্তুৱে টেষ্ট কৰিলোঁ অলপ অলপকৈ বহুত ভাল লাগিল পেট ভৰি গ'ল মানে পেট ভৰি গ'ল খাব লগা হিচাপে পৰালে ইয়াৰ এখন ৰেষ্টুৰেণ্ট আপোনালোকে আহিব দাদাক লগ পাব তো এই দাদা আকৌ দেখাই দিছোঁ আপোনালোকে আহিব থেংক ইউ ছ' মাছ থেংক ইউ ভেৰি মাছ